নাগরিকত্ব সংশোধনী বিধেয়কৰ পিছতহে নাগরিক পঞ্জী। অমিত শাহৰ ঘোষণাক লৈ ৰাজ্যত তুমুল প্ৰতিক্ৰিয়া। বিজেপি পুনৰ ক্ষমতালৈ আহিলে প্ৰথমে গৃহীত কৰা হ'ব নাগৰিকত্ব সংশোধনী বিধেয়ক। তাৰ পিছত হিন্দু বাংলাদেশীৰ নাম অন্তৰ্ভুক্তিৰে উন্নীত কৰা হ'ব ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী। অসমবাসীৰ আবেগ অনুভূতিক নস্যাত কৰি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে সোমবাৰে কলকাতাত সদম্ভে ঘোষণা কৰিছিল এই কথা। पहले सीएबी होगा, सिटीजनशिप अमेंडमेंट बिल आएगा, सारे रिफ्यूजी को, सारे शरणार्थियों को नागरिकता दिया जाएगा, उसके बाद में एनआरसी बनेगा। इसलिए जो शरणार्थी है उसको चिंता करने की जरूरत नहीं है, घुसपैठियों को जरूर चिंता करने की जरूरत है। आप क्रोनोलॉजी समझ लीजिए, पहले सीएबी आने जा रहा है, সিএবি আনে কে বাদ এনআরসি আইগা। 855 জন শহীদৰ কেঁচা তেজৰ বিনিময়ত স্বাক্ষৰিত অসম চুক্তি উলংঘা কৰি এইদৰে হিন্দু বাংলাদেশীক নাগৰিকত্ব প্ৰদান তথা এনআরসি উন্নীতকৰণ প্ৰক্ৰিয়া বাধাগ্ৰস্ত কৰিব বিচৰা বিজেপিৰ তৎপৰতাৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে বিভিন্ন দল সংগঠন। অমিত শ্বাহে কৰা ঘোষণাৰ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। ভট্টাচাৰ্যৰ মতে অমিত শ্বাহে উচ্চতম ন্যায়ালয়ক অপমান কৰিছে, এই সিদ্ধান্ত কোনো কাৰণতে মানি লোৱা নহ'ব। উচ্চতম ন্যায়ালয়ৰ প্ৰতিটো অসন্মান কৰিছে, তেখেতসকলৰ কিবা ক'বলগীয়া আছে? উচ্চতম ন্যায়ালয়ত ক'বগৈ লাগিছিল। অসমৰ জ্বলন্ত বিদেশী নাগৰিকৰ সমস্যাটোৰ স্থায়ী সমাধানৰ কাৰণেই এখন বাংলাদেশী নামুক্ত শুদ্ধ এন আৰ চি লাগে, সেই কামটোকে আকৌ বিভ্ৰান্তি সৃষ্টি কৰিবলৈ বিচৰা হৈছে, এই কথা কেতিয়াও মানি লোৱা নহ'ব, সহ্য কৰা নহ'ব। বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁয়ে তীব্ৰ বিৰোধিতা কৰিছে অমিত শ্বাহৰ মন্তব্যৰ। এনে স্থিতিৰে এনআরসিৰ উদ্দেশ্যক নিৰ্বাচন দিব বিচৰা হৈছে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ডক্টৰ গোহাঁয়ে। এনআরসিৰ প্ৰাথমিক উদ্দেশ্য আছিল সেইটোকে একেবাৰে নিৰ্বাচন দিব, তাক বহিষ্কাৰ কৰিব, তাৰ ঠাইত এনআরসি এটা বেলেগ অৰ্থ তেওঁলোকে কৰিব। এনআরসিৰ অৰ্থ হ'ব হিন্দু মেজৰিটি কৰা, অন্য কথা নাই। কৃষক মুক্তিৰ নেতা অখিল গগৈয়ে বিজেপিৰ এই স্থিতিক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে এয়া অসমীয়াৰ বাবে জীৱন মৰণৰ যুঁজ। বিজেপিৰ সভাপতিজনে নাগৰিকত্ব সংশোধনী বিধেয়কখন আনিমেই বুলি কৈছে আৰু এনআরসিৰ পূৰ্বে নাগৰিকত্ব সংশোধনী বিধেয়ক আনি বিদেশীবিলাকক স্বদেশী কৰিম বুলি ঘোষণা কৰিছে। গতিকে এই মুহূৰ্তত অসমীয়া জাতিৰ কাৰণে জীৱন মৰণৰ যুঁজ, মই আশা কৰোঁ ৰাইজে কথাবিলাক বুজিব। এই প্ৰসংগত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাইও। বৰাৰ মতে অমিত শ্বাহৰ এই মন্তব্য অগণতান্ত্ৰিক। এইটো অতি অগণতান্ত্ৰিক আৰু আনকনষ্টিটিউচনেল, আৰু এটা এটা ভয়ানক ষ্টেটমেণ্ট দিছে। তেওঁ কৈছে যে কেব আগত এনআরসি পিছত, এনআরসি পিছত কৰিবলৈ তেওঁৰ কি অধিকাৰ আছে? ব্যুৰো ৰিপৰ্ট, DY 365।